পুত্ৰ নহয়, এইবাৰ গ্ৰেপ্তাৰ হ'ল শ্বাহৰুখ খান। আন্তঃৰাষ্ট্ৰীয় চক্ৰৰে শ্বাহৰুখ খানৰ বৃহৎ নেক্সাছ, আৰআৰইউ সৰবৰাহত জড়িতৰো অভিযোগ। অৱশেষত হেণ্ডকাফ লাগিল শ্বাহৰুখ খানৰ হাতত। পিছে আপুনি ভবাৰ দৰে এইজন বলিউডৰ শ্বাহৰুখ খান নহয়, এইজন হৈছে আন্তঃৰাষ্ট্ৰীয় চোৰৰ সম্ৰাট শ্বাহৰুখ খান। এইগৰাকী শ্বাহৰুখ খানে মোবাইল কোম্পানীসমূহৰ আৰআৰইউসমূহ চুৰি কৰি আফ্ৰিকা, বাংলাদেশ আদি দেশসমূহৰ লগত সংযোগ স্থাপন কৰাৰ বাবে দীৰ্ঘদিনে গুৱাহাটীত বাহৰ পাতি আছিল। বহু সময়ত এই শ্বাহৰুখ খানক বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান। অৱশেষত গুৱাহাটীৰ ধীৰেণপাৰাৰ পৰা আৰক্ষীয়ে আটক কৰে শ্বাহৰুখ খানক। সম্প্ৰতি ছয়গাঁও আৰক্ষীয়ে জেৰা চলাই আছে আন্তঃৰাষ্ট্ৰীয় চোৰ শ্বাহৰুখ খানক। ছয়গাঁৱৰ পৰা ইন্দ্ৰজিৎ দাসৰ ৰিপৰ্ট, টাইম 8।